পূজা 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 পূজালে মাত্ৰ কেইটামান দিন আছে আৰু তাৰ মাজতেই এতিয়া আমি এটা ঠাইলৈ গৈছিলোঁ আৰু তাৰ ভিডিঅ' আপোনালোকক মই দেখাবলৈ গৈ আছোঁ আজি। নমস্কাৰ বন্ধুসকল, মই পঞ্চাননে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পঞ্চানন আৰ্ট এণ্ড ব্লগলৈ। দুৰ্গা পূজালৈ মাত্ৰ কেইটামান দিন 2 অক্টোবৰৰ পৰা পূজা আৰম্ভ হ'ব আৰু আমাৰ অসমৰ লগতে আমাৰ ভাৰতৰ বহুত অঞ্চলৰ বহুত ৰাইজৰ লোকে এই পূজা দুৰ্গা পূজা পালন কৰিব। এইটো এটা উৎসৱ হয়। এই উৎসৱ পালন কৰিব সমগ্ৰ আমাৰ ৰাজ্যতে আমাৰ দেশতে। আগতীয়াকৈ আপোনালোক সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি এটা নতুন ভিডিঅ' অৰ্থাৎ অকণমান বেলেগতকৈ বেলেগ ভিডিঅ' আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। আজি আমি যাম এনেকুৱা এডোখৰ ঠাইলৈ য'ত দুৰ্গাৰ পূজাৰ মূৰ্তি লগতে বিভিন্ন ধৰণৰ মূৰ্তি তাত বনোৱা হয়। আজি আমি যাম শিৱসাগৰ জিলাৰ চেপনৰ এডোখৰ ঠাইলৈ। বন্ধুসকল, আপোনালোকে এটা কথা জানেনে যে এই দুৰ্গা পূজাৰ মূৰ্তিৰ প্ৰচলন কেতিয়াৰ পৰা হৈছিল? এই মূৰ্তিৰ প্ৰচলন হৈছিল পোনপ্ৰথমে ভাৰতৰ কলকাতাত, আৰু কলকাতাত সাবৰ্ণ ৰায় চৌধুৰী নামৰ এজন ব্যক্তিৰ পৰিয়ালে পোনপ্ৰথমবাৰৰ বাবে 1610 চনত এই দুৰ্গা মূৰ্তিৰ প্ৰচলন আৰম্ভ কৰে আৰু তেতিয়াৰ পৰা এই মূৰ্তিৰ প্ৰচলন হয় আৰু দুৰ্গা পূজাৰ মূৰ্তি বনাই পিনি পূজা কৰি দুৰ্গা পূজা পালন কৰা হয়। সেই মূৰ্তি য'ত বনায় তালৈ আমি গৈ আছোঁ। চেপনৰ এখন দোকানত গৈ আছোঁ, যিখন দোকানত তেওঁলোকে মূৰ্তি বনায়। অকল দুৰ্গা মূৰ্তিয়ে নহয়, বিভিন্ন ধৰণৰ মূৰ্তি তেওঁলোকে বনায়। এতিয়া তাত যাওঁ আহক আৰু তাত গৈ আপোনালোকক কেনেকৈ মূৰ্তি বনায় দেখাম। কিন্তু আচলতে প্ৰথমৰ পৰা আপোনালোকক দেখাব পৰা নাযাব, কাৰণ কি হ'ল কথাটো যে বহুত দিন হৈ গৈছে এতিয়া আৰু মাত্ৰ কেইটামান দিন আছে ক্লিক কৰি দিবই। গতিকে প্ৰথম অংশটো দেখাব নোৱাৰিম কেনেকৈ কৰিব কি কৰিব। এতিয়া তেওঁলোকে প্ৰায় সম্পূৰ্ণ হ'লে অলপ কাম আছে, সেইখিনি আপোনালোকক দেখাম। আৰু এটা কথা কি হ'ল, তেওঁলোকৰ লগত ভালদৰে কথা পাতিব নোৱাৰিবও পাৰোঁ, কাৰণ কেলৈ তেওঁলোকক কামত বিজি হৈ থাকে। গতিকে সিমান কথা নুসুধোঁ, অলপ কিবা কিবি কথা সুধিম। তেওঁলোকে কি কয়নো তেওঁলোকৰ পৰা শুনিম আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। এই দুৰ্গা অৰ্থটো কি আপোনালোকক তাক মই কৈ আছোঁ। ইয়াত মই নেটত চাইছিলোঁ। এক মিনিট। দ বৰ্ণই দৈত্য বিনাশ কৰে, উকাৰে দীৰ্ঘ নাশ কৰে, ৰেফেৰে ৰোগ নাশ কৰে, তাৰপিছত গ বৰ্ণৰ পাপ নাশ কৰে আৰু অকাৰে শত্ৰু নাশ কৰে। ইয়াৰ অৰ্থ এইটো হৈছে যে দৈত্য, বিঘ্ন, ৰোগ, পাপ আৰু শত্ৰুৰ হাতৰ পৰা যি ৰক্ষা কৰে তেওঁৱে দেৱী। এতিয়া সেইখিনি আমি নাজানো, এই নেটত যি পাইছোঁ তাৰ ওপৰতে আপোনালোকক কিবা এটা কৈছোঁ। আৰু এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ইমানখিনি কথা বুজাই নাথাকোঁ আৰু ভিতৰৰ ভিডিঅ'খিনি আপোনালোকে চাব, অকণো স্কিপ নকৰাকৈ চাব। আৰু কথা এটা কৈছোঁ, মোৰ লগত আজি আহিছে অবিনাশ ফুকন, আৰু অবিনাশ ফুকনৰ এই কেমেৰা বেকত আছে। ইয়াৰ ভিডিঅ'বোৰ চাব, ইউটিউবত ইয়াৰ আছে। নামটো কি বুলি আছে? অবিনাশ ৰোষ্ট এণ্ড ব্লগিং আছাম। অবিনাশ ৰোষ্ট এণ্ড ব্লগিং আছাম। ভিডিঅ'টো আপোনালোকে চাব। মই তলত থাকিব। ওকে, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। পূৰা গাড়ী মাতত দিগদাৰ হৈ যায়। হ'ব দিয়ক, এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চেপন পাই গ'লোহি আমি এতিয়া অলপ আগত গৈ পিনি এতিয়া দোকানখন আচলতে পাহৰিলোঁ কোনখিনিত আছে। এই ৰেল ক্ৰচিংটো অলপ আগলৈ আছে চাগে দোকানখন, য'ত আহি আছোঁ। আগতে ইয়াৰ আগত আছিলে, এতিয়া ইয়াত ক'ৰবাত সুধি ল'ব লাগিব ভালকৈ। যাওঁচোন আহক। এইপিনৰ পৰা সোণপৰাৰ পৰা আহে আৰু এইপিনে চেপন যায়। আৰু এই চেপন যোৱা অলপ তাৰ আগতে চেপনৰ যিটো মেইন ৰোড আছে, চেপনৰ মেইন ৰোডটো নোপোৱাৰ আগতে এই আপোনালোকে এখন দেখিব উইজডম একাডেমি বুলি ইয়াত এখন লিখা আছে পোষ্টাৰ। সেই পোষ্টাৰখনৰ এই কিনাৰতে এনেকৈ আছে। আৰু এই মূৰ্তি সজা উদ্যোগটোৰ আগফালে লাচিত বৰফুকনৰ মূৰ্তি এটা আছে। এইটো দেখিলে আপোনালোকে ইয়াৰ পোনে গম পাই যাব। আৰু আমি এটা চেপন অঞ্চলৰ এটা পূজা মূৰ্তি বনোৱা এটা অঞ্চল পাইছোঁহি, যিখন দোকানত পূজাৰ
বিভিন্ন ধৰণৰ মূৰ্তি বনায় আৰু সেই দোকানখনত আমি আহি পাইছোঁ আৰু ভিতৰলৈ সোমাই যাম। তাত কেনেকৈ কি কৰে আপোনালোকক সকলো দেখাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু এতিয়া আহকচোন আমি ভিতৰলৈ সোমাই যাওঁ। ফাইনেলি এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ আহক আৰু আপোনালোকক কিমান ধুনীয়া ধুনীয়া বস্তু ভিতৰত বনাই থৈছে, কিমান ধুনীয়া ধুনীয়া মূৰ্তি বনাই থৈছে আপোনালোকক দেখাম। আগতে মই কেতিয়াও এনেকুৱা মূৰ্তি বনোৱা জেগালৈ অহা নাই, আজি প্ৰথমবাৰৰ বাবে আহিলোঁ আপোনালোকক দেখাবৰ বাবেই। গতিকে আপোনালোকেও চাব আৰু ময়ো চাই যাম। যিহেতু মাজত পূজালৈ মাত্ৰ এটা দিন, গতিকে পূৰা কাম চলি আছে আৰু যিবিলাক সম্পূৰ্ণ হোৱা নাই সেইবিলাক মূৰ্তি সম্পূৰ্ণ কৰি আছে। অ' ককা লাগি আছে? কি বনাইছে এতিয়া? এইটো কি বনাইছে? এইটো শিৱ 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 মূৰ্তি। এইদিন পূৰা কাম হৈছে চাগে। মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাইছে এইবিলাক সকলো মূৰ্তি হয় আৰু ইয়াত এটা দুটা নহয়, বহুত বহুত মূৰ্তি আছে। ইয়াৰ পৰাই বহুত অঞ্চললৈ দুৰ্গা পূজাৰ বাবে মূৰ্তি ইয়াৰ পৰাই নিব আৰু ভিতৰত আমি গৈ পিনি আপোনালোকক এতিয়া মূৰ্তিখিনি দেখাম আৰু কেনেকৈনো এই মূৰ্তিখিনি বনাইছে, কেনেকৈ ৰং কৰিছে, কেনেকৈ প্ৰথমৰ পৰা কৰিছে তেওঁলোকক কিছুমান সুধি পিনি মই আপোনালোকক এই ভিডিঅ'টো। এয়া আমাৰ এতিয়া দাদাই ইয়াত ৰং কৰি আছে। দাদা এইবাৰ কিমান মূৰ্তি অৰ্ডাৰ আছে এনেই? 35। কোন কোন অঞ্চললৈ, আমাৰ ইয়াৰ পৰা কিমান দূৰৰ অঞ্চললৈ যাব এই মূৰ্তিবোৰ? ইয়াৰ এতিয়া আপোনাৰ কিমান দিনৰ আগৰ পৰাই মূৰ্তি বনাই আছে? গোটেই বছৰ লাগি যায়। গোটেই এবছৰ। এই অঞ্চলটোত অকল এইখনেই আছে নে চেপন অঞ্চলত আৰু এনেকুৱা মূৰ্তি বনোৱা আছে? এই অঞ্চলত এই দোকানখনত কিমান দিনৰ আগৰ পৰা মূৰ্তি বনাই আছে, মানে কিমান চনত এই আৰম্ভ কৰা হৈছে বাৰু? অকণমান আগত আছিলে, সেই কথা চিনি নাপালোঁ, সেইকাৰণে অলপ সুধি আহিব লগা হ'ল বাৰু। বহুত বছৰ হৈছে। আপোনালোক প্ৰথমৰ পৰাই আছেনে নে একেবাৰে প্ৰথমৰ পৰাই? মানে আপোনালোক নেকি? আপোনালোকৰ? এইখিনি চুলি হ'ব নেকি ককা? হয়। এতিয়া এইখিনি আপোনালোক কাটি আছে ন? এইটো বেলেগৰ পৰা এইটো কিনি অনা হয় নেকি? এইটোতো চুলি নহয়, এইটো মৰা পাতৰ নি বাৰু? মৰা পাত এইটো বেংগলৰ পৰা আহি আছে। বেংগলৰ পৰা আহিছে ন? কালাৰটো তাৰ পৰা কৰি অহা হয় নে আপোনালোকে ইয়াত কৰি? তাৰ পৰা কৰি অহা হয়। আপুনি এই দোকানখনত কিমান দিনৰ আগৰ পৰা কৰি আছে ককা? বহুত দিন হ'ল। একেবাৰে প্ৰথমৰ পৰা কৰি আছে ন? এই ককাজনে এই দোকানখনত বহুত দিনৰ আগৰ পৰাই কাম কৰি আহিছে আৰু তেওঁ কৈছে যে সকলোবিলাক কাম সকলোৰ বাবে হয়। তেওঁ কিছুমান কাম কৰে, যেনে সৰু সৰু কাম আৰু বেছি টাফ কামখিনি তেওঁ কৰিব নোৱাৰিবও পাৰে, কিন্তু আগত কৰিছিলোঁ এতিয়া বয়স হৈ আহিছে কাৰণে অলপমান দিগদাৰ হয় আৰু। এই উদ্যোগটোৰ মালিকজনক সোধাত তেওঁ কয় যে এইবাৰ প্ৰায় 30ৰ পৰা 40গৰাকী দুৰ্গা দেৱীৰ মূৰ্তি মানে বনাবলৈ দিছে তেওঁলোকক, আৰু মূৰ্তি কিভাগ এনেকুৱা ধৰণৰ পইচা লয় তেওঁলোকে যে যিমান ডাঙৰ হয় সিমান বেছি পইচা হয় আৰু যিমান ডেক'ৰেশ্যনৰ ওপৰত মানে পইচাটো ডিপেণ্ড কৰে। বেছি ডেক'ৰেশ্যন কৰিব লাগে তেনেহ'লে পইচাটো অলপ বেছি হয় আৰু কমকৈ যদি সৰুকৈ কৰিব লাগে তেনেহ'লে পইচাটো কম হয়। এতিয়া এই দাদাই মহিষাসুৰৰ চুলি লগাই আছে আৰু কেনেকৈ লগাইছে চাওকচোন। আৰু এই মূৰ্তিভাগত এনেই কিমান কাম আছেগৈ দাদা বাকী? চুলি কি লগাবলৈ বাকী আছে আৰু হাতত এই অস্ত্ৰ দিব লাগিছে ন? এতিয়া ইয়াত এভাগ বহুত ডাঙৰ মূৰ্তি দেখিলোঁ আৰু সেই মূৰ্তিভাগ ঢাকি থৈছে, কাৰণ সেই মূৰ্তিভাগ অলৰেডি হৈ গৈছে ক্লিয়াৰ আৰু এই মূৰ্তিভাগ স্থাপন পূজা মণ্ডপত স্থাপন কৰা হ'ব আৰু এই মূৰ্তিভাগ যথেষ্ট ডাঙৰ হয় আৰু ইয়াৰ পইচাও চাগে অলপ এইবোৰ মূৰ্তিতকৈ বেছি হ'ব। ওপৰত এয়া আধা কৰা মূৰ্তি ওলমাই থৈ দিয়া আছে, আগৰে চাগে এইখিনি। মোৰ মতে কিবা জীৱ জন্তুৱে হ'ব চাগে। এয়া গণেশ আৰু লক্ষ্মী দেৱী আৰু এয়া সৰস্বতী আৰু কাৰ্তিক দেৱ। এই মূৰ্তি কিভাগৰ মোৰ বিশেষকৈ কালাৰটো বহুত ধুনীয়া লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন। আৰু এইপিনে আপোনালোকে দেখিবলৈ পাইছে সৰু সৰুকৈ গণেশ, সৰস্বতী, লক্ষ্মী আৰু কাৰ্তিকৰ মূৰ্তি বনাই থৈ দিয়া হৈছে আৰু বহুত মূৰ্তি ইয়াত আছে। আৰু এয়া চাওকচোন গণেশ আৰু সৰস্বতীৰ যি মূৰ্তি আছে, ইমান সুন্দৰভাৱে ৰং কৰি থৈ দিয়া। মূৰ্তিবিলাক কিমান সুন্দৰকৈ বনাই চাওকচোন, ইয়াত কিমান কষ্টৰে বনায় আৰু শেষত গৈ পিনি মূৰ্তিবিলাক আমি পানীত শেষোৱাৰ পিছত নৈত উটুৱাই দিব লগা হয়। কিমান সুন্দৰভাৱে বনায়, কিমান কষ্ট হয়। তেওঁলোকে কৈছে গোটেই এবছৰটো তেওঁলোকে মূৰ্তিয়ে বনাই থাকে।
কিমান কষ্ট হয়। মূৰ্তিকেইভাগ চাওঁতে যে সঁচা যেন মানুহ আমাৰ ওচৰত মুখৰ আগতে আছে তেনেকুৱা ধৰণৰ লাগিছে। ইমান ধুনীয়াকৈ একদম নিখুঁতভাৱে ৰং কৰিছে, সঁচাই একদম আচৰিত কথা। ধুতি পিন্ধাই আছে নেকি? এই দাদাজনে এতিয়া কাৰ্তিকক ধুতি পিন্ধাই আছে। কাপোৰবোৰ সেই গাত লাগি ধৰিবৰ বাবে সৰু সৰু গজাল মাৰি দিয়া হয়। এয়া চাওকচোন, বহুত মুখ পৰি আছে। এয়া দেৱীৰ মুখ হ'ব পাৰে বা বেলেগ বেলেগ মূৰ্তিৰ মুখ। এয়া সাঁচত বহাই পিনি মূৰ্তিৰ মুখ বনাই থৈছে। কিমান সুন্দৰভাৱে সঁচা সঁচি মানুহৰ দৰে একদম মুখ এখন বনাই থৈছে। আৰু ইয়াৰ পাছত ইয়াক নি ডিঙিৰ ওপৰত লগাই দিব। ভালনে? ভাল। কেনেকৈ লাভ কামত লাগি আছে ন? লাগি আছে। এইবাৰ পূজাৰ প্ৰস্তুতি কেনেকুৱা? ভাল এইবাৰ। ভাল ন? এতিয়া কি কৰি আছে আপুনি? চুলি লগাই আছে নেকি? লগাই আছে। আপোনাৰ ঘৰৰ ওচৰতে নে? এনেই আপুনি অকণমান ক'ব পাৰিব নেকি প্ৰথম মূৰ্তি কেনেকৈ কৰে? অলপ আৰু এনেই প্ৰথমতে কি কৰা হয় নি ক'ব পাৰিব? এইটো প্ৰথমে আপোনাৰ খেৰ পোৱাল বন্ধিব লাগিব। তাৰপিছত মাটি দিব লাগিব। তাৰপিছত পেইণ্টিং কৰিব লাগিব। এইটো মুখখন সাঁচত বনোৱা হয় ন? আপুনি কেতিয়াবা একদম সৰুৰ পৰা কৰি আছে নেকি? নহয়, মই 3 বছৰমান হ'ল। 3 বছৰ? ঠিকে আছে। এতিয়া খোৱা বোৱা কৰিলে নে? এতিয়া কৰা নাই। পূজা ইয়াতে চেপনতে চাবনে আৰু বেলেগ ক'ৰবাত যাব এবাৰ? যাম আৰু হয় নেকি? ঠিক আছে বাৰু দিয়ক। ভাল লাগিলে দেই লগ পাই। মূৰ্তিকেইভাগ প্ৰথম স্থিৰভাৱে ৰাখিবলৈ এই বাঁহৰ এনেকৈ শলা তৈয়াৰ কৰি তাক স্থিৰতা দিয়া হয় আৰু তেতিয়া মজবুত হয় মূৰ্তি। প্ৰথম যেতিয়া মূৰ্তিৰ সজাটো বনাব লগা হয় তেতিয়া ইয়াত খেৰ ব্যৱহাৰ হয়। এয়া খেৰ আপোনালোকে দেখিছে খেৰ ব্যৱহাৰ হয়। তাৰপিছত বাঁহ বেত এইখিনি ব্যৱহাৰ কৰি পিনি প্ৰথম সজাটো বনোৱা হয়। আৰু যেতিয়া সজাটো হৈ যায় তাৰপিছত তাত মাটিৰ লেপন দিয়া হয়। সুন্দৰভাৱে মাটিৰ লিপন দি আৰু যি মূৰ্তি বনাই তাৰ হুবহু ৰূপ দি তাক ধুনীয়াকৈ ৰং কৰি কাপোৰ কানি পিন্ধাই আমাৰ মাজলৈ পঠিয়াই দিয়া হয়। কওঁতে কথাটো উজু, কিন্তু আচলতে কামটো যেতিয়া কৰা হয় বহুত টান হয় এই কামটো। এভাগ মূৰ্তি বনাবলৈ হ'লে বহুত সময়ৰ প্ৰয়োজন হয়। আৰু আপোনালোকে ইয়াত দেখিছেনে এতিয়া কিমান সুন্দৰভাৱে এয়া মূৰ্তি বনাই থোৱা আছে। মানুহৰ মুখ, জীৱ জন্তুৰ মুখ একদম একজেক্ট সঁচা সঁচি দৰে লগা আপোনালোকে দেখিছে। 1 2 3 4 5 6 7 8 আৰু এইপিনে বহুত মূৰ্তি আছে। মই ইয়াত এতিয়া 8 ভাগ দেখিছোঁ। এয়া মহিষাসুৰ পূৰা খঙত আছে আৰু এক্সপ্ৰেশ্যনবোৰ ইমান সুন্দৰভাৱে দেখাইছে। সঁচা সঁচি মানুহ এজনৰ এক্সপ্ৰেশ্যনৰ লগত তুলনা কৰিব পাৰি। অতি সুন্দৰভাৱে এই দৃশ্যটো দেখাইছে। আপোনালোকে চাওকচোন, সাপ, মহ, সিংহ এই সকলোবোৰ যেন সঁচা সঁচি টাইপৰ লাগিছে। আৰু এই মূৰ্তিভাগৰ দুৰ্গা মাতাৰ হাতত অস্ত্ৰ দিবলৈ আছে। দিয়াৰ পাছত কমপ্লিট হৈ যাব একেবাৰে। ৱাও, মুখখন ইমান ধুনীয়া, মোলৈ চাই থকা দেখিয়াহে লাগিছে। আৰু এই আপোনালোকে দেখিছে কাপোৰৰ কোচবিলাক ইমান সুন্দৰভাৱে দিছে। ইয়াত কোনো মাইকী মানুহে পিন্ধোৱা নাই, মতা মানুহে ধুনীয়াকৈ পিন্ধাইছে। মহিষাসুৰ মোৰ সমানেই ওখ হৈছে একেবাৰে। এই মূৰ্তিবিলাকৰ মাজৰ পৰা মোৰ ঘৰলৈ যাবলৈ মন যোৱা নাই। কেনেকৈ কৰে কি কৰে চাই থাকিবলৈ মন গৈছে একেৰাহে, আৰু কৰিবলৈহে মন গৈছে ৰং। আমি কাগজত ৰং কৰোঁ আৰু এওঁলোকে মূৰ্তিত ৰং কৰে। ডিফাৰেঞ্চ ইমানেই। আৰু পাৰিম চাগে যদি চেষ্টা কৰোঁ। আৰু যি প্ৰথমতে মাটি দৰকাৰ হয়, এনেকুৱা ধৰণৰ পাত্ৰত মাটি গোট খুৱাই পানীৰ লগত মিক্স কৰি, আৰু এইটো এটা বেলেগ ধৰণৰ মাটি হয়। মই যিমানটো জানো এইটো কমাৰ মাটি বুলি কয় নেকি। এই মাটিৰ পৰাই মূৰ্তিবিলাকত বিভিন্ন ধৰণৰ ৰূপ দিয়া হয় আৰু ধুনীয়াকৈ তাক সজা হয়। যিহেতু পূজা পালেহি আৰু এই দুৰ্গাৰ মূৰ্তিসমূহ নিবলৈ মানুহ আহিছে, আৰু আজি কিছুমান মূৰ্তি নিবই। আৰু আমিও এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আৰু যদি ভিডিঅ'টো সঁচাকৈ চাই কিবা এটা ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক এটা কৰি দিব, মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি পাৰে লগৰ সমনীয়ালৈ শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। আৰু আগতীয়াকৈ সমূহ অসমবাসীৰ লগতে সমগ্ৰ দেশবাসীলৈ মোৰ ফালৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এইবাৰ দুৰ্গা পূজা সকলোৱে ভালে কুশলে যাওক তাৰে আশা কৰিলোঁ। ধন্যবাদ, বাই বাই।